दुमदुमा हिंदुस्तान यूनिलिवर लिमिटेड नामाने कोनो सरकारी एसओपी सरकारी नीति निर्देशना बुढ़ा आंगुली प्रदर्शन हिंदुस्तान यूनिलिवर हिंदुस्तान यूनिलिवर नितौ कर्मचारी देहत उलाइसे कोविड पॉजिटिव कोविडर द्वितीय ढौए समग्र भारतर लगते राज्यखनर तिनिचुकिया जिल्लात संघारी रूप धारण करार समयत दुमदुमात अवस्थित हिंदुस्तान यूनिलिवर लिमिटेडर प्रसाधन फैक्टरी कर्तृपक्षय सरकारर कोनो धरणर नीति नियम नामानि केवल मुनाफार स्वार्थत प्राय 2000 अधिक कर्मचारी विषयार जीवन विपदापन्न करि तुलिछे फैक्टरीटर कर्मरत कर्मचारीसकलर माजत दैनिक संक्रमित धरा पड़िछे जदिओ कर्तृपक्षय विषयटो गाब दियाय नहय बरंच समग्र विषयटोर प्रति सांघातिकभावे असंवेदनशीलता प्रदर्शन करि अहा परिलक्षित हैछे বাসত 30% যাত্রী কঢ়িওয়ার সরকারি নির্দেশক সম্পূর্ণরূপে ভেঙুচালি করে ফ্যাক্টরির কর্মচারীসকলক অনানিয়া করা বাহনত পাঞ্জপাদি কর্মচারী অনানিয়া করা সাংবাদিকর ক্যামেরাত বন্দী হওয়ার লগতে কর্মচারীসকলেও অভিযোগ উত্থাপিত করে কেজনকে বহিছে বাৰু সিট বিলাকত কেজনকে সিট আছে মানে আজি মানুহ কম হ্যাঁ আজি মানুহ কম শনিবার দেওবার কারণে কম নহলে পুরা ফুল যিমান কেপাচিটি থাকে সিমানে বহু কোনো প্রটোকল কোভিড প্রটোকল ইয়াত ফলো করা নাই আমি তো কই থাকিলে যে আমি কই পেলাই একো কইব ন এতিয়াও দুটা তিনটাকে বহি আছে সিটত ইয়াৰ উপৰি ফ্যাক্টরিটোত পূর্বৰ দৰে 100% কর্মচাৰীৰে উৎপাদন কাৰ্য সম্পাদন কৰি আছে বৰ্তমানলৈকে 10 গৰাকী কর্মচাৰী কোভিডত সংক্ৰমিত হোৱাত ফ্যাক্টরিটোৰ কর্মচাৰীসকলৰ মাজত আতংকৰ পৰিৱেশ বিৰাজ কৰা দেখা গৈছে লগতে কৰ্মচাৰীসকলে ফেক্টৰী কৰ্তৃপক্ষৰ ওপৰত গুৰুতৰ অভিযোগ কৰি কয় যে ফেক্টৰী কৰ্তৃপক্ষই মুনাফা আদায় কৰাৰ স্বাৰ্থত কৰ্মচাৰীসকলৰ জীৱনৰ সৈতে খেলা কৰি আছে আৰু প্ৰশাসন তথা চৰকাৰে বহুজাতিক কোম্পানীটোৰ মইমতালিক নাকি লগাব পৰা নাই আশ্চৰ্যজনকভাৱে দেওবাৰে ফেক্টৰীটোৰ দুজন কৰ্মচাৰীৰ দেহত কোভিড ধৰা পৰাৰ পাছত এছৌন নামৰ ঠিকাদাৰী কোম্পানীৰ এগৰাকী কৰ্মচাৰী মুকলিকৰ ৰাজপথত বিচৰণ কৰা পৰিলক্ষিত হয় পৰৱৰ্তী সময়ত সাংবাদিকৰ হস্তক্ষেপত কৰ্মচাৰীজনক পুনৰ এম্বুলেন্সত উঠাই হাস্পতাললৈ লৈ যোৱা হয় প্ৰশ্ন হৈছে কোভিড মহামাৰীয়ে সংহাৰী ৰূপ ধাৰণ কৰাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰ তথা প্ৰশাসনে নিতৌ ন ন নিয়ম নীতি প্ৰযোজ্য কৰি সাধাৰণ লোকক মানি চলিবলৈ কঠোৰ ব্যৱস্থা অৱলম্বন কৰা দেখা গৈছে যদিও বহুজাতিক কোম্পানী হিন্দুস্তান ইউনিলিভাৰ লিমিটেডৰ মইমতালি কিয় নাকি লগাব পৰা নাই নে চৰকাৰী এছঅপি কেৱল সাধাৰণ লোকৰ বাবে প্ৰযোজ্য নেকি और वो अपना घर अपना क्वारंटाइन में गया है वो खुद बैठ दिया है कि तुमको भी पॉजिटिव मिला है उसको भी पॉजिटिव मिला है तुमको यहाँ उतारा उसको वहाँ पे उतारा फिर तुम कैसे घर में ऐसे घुसेगा नहीं तुमको इस गाड़ी में क्यों आएगा तुम ठीक है हमको भेज दिया हमारे गाड़ी में भेज दिया हमारे इस गाड़ी में भेज दिया हमको ठीक है तुम रूम पे करो रूम पे जाओ अपना रेस्ट करो 3 दिन के बाद तुमको फिर आना है कंपनी चेक करना है आरटीपीसीआर तुम कराना है ज्वाइनिंग के ज्वाइनिंग से पहले मैं आरटीपीसीआर नहीं कराया ठीक है 10 दिन पहले दुमदुमार पर ललित टाटी रिपोर्ट न्यूज नेस्ट।